नमस्कार कुन कुन आहिसे कुने कुने जॉइन करे साऊं हेलो रियान सांच टाइगर रुंजुन तालुकदार टीजे नमस्कार नमस्कार हेमांग हेलो बा हेलो जुबिन दा आहिबो अकन धैर्य धरिबो लागिबो प्रॉब्स एम आमी आहिसु थैंक यू सो माच बीइंग टीजे मोर नाम तो लॉक ना सानी সকলো আহি আছে নমস্কাৰ যিসকল ইতিমধ্যে জয়েন কৰিছে আপোনালোক সকলোকে ৰঙালী বিহু লগতে নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো লকডাউন চলি আছে আৰু গতিকে সকলো ঘৰৰ ভিতৰতে নিশ্চয় সকলোৰে অকণ মনবোৰ মাজে মাজে হিমিকি যায় স্বাভাৱিক কথা কাৰণ এনেকুৱা এটা বিহু আমি কেতিয়াও আগতে উদযাপন কৰা নাই কিন্তু যি হয় ভালৰ কাৰণে হয় আমি আচলতে ঘৰৰ ভিতৰত আছো কাৰণে সুৰক্ষিত আছো গতিকে ঘৰৰ ভিতৰতে থাকক আৰু আসলতে আজি লাইভ সেশন তো করার বিশেষ উদ্দেশ্য আছে যা কেবাদিনও ধরে মানে বিভিন্ন ধরনের মেসেজ পাই আসো ইনস্টাগ্রামতে হোক মোর পেজতে হোক বা এনেক ধরনের বিভিন্ন মেসেজ পাই আসো যে জুবিন দা আর মানে লাইভ আহিব লাগে আর বিশেষকে কালি যদি আমি পাপনার লাইভ করলো তারপরও গোটে রাতে ধারাখারে মেসেজ আছে যে আমি লাইভ এটা করবই লাগে জুবিন দা আর মানে গতি ফাইনালি আমি ভাবিল যে লাইভ এটা করো জুবিন দাকে সুধিল যে জুবিন দায় কল যে আমি লাইভ এটা কালি করো বলে ভাবি সবাই বিচারি আছে জুবিন দায় কলে ঠিক আছে আমি লাইভ এটা করো গতি আজি সকলোর বাবে আমি এতে উপস্থিত আছো জুবিন দা অকমান পিছত আমাক জয়েন করব যেহেতু পরিস্থিতি ইমান বেয়া আর এইটো সময়ত আমি আসলতে ভগবানক প্রার্থনাহে জানাব পাৰিম যিসকল আমার ফ্রন্ট লাইনার্স আমার গভর্নমেন্টকে কোক বা আমার এডমিনিস্ট্রেশন হোক আমার আরক্ষী সকল হোক আমার সফাই কর্মী সকল আমার মেডিকেল ফ্রেটার্নিটি যিসকলে আমাক সাপ্লাই করেছে সকল বস্তুবোর তেখেতসকল যিসকলে গ্রসারি খুলিছে আমার কারণে যিসকলে পাচলিবোর বিক্রি করেছে আমার কারণে উলাই আহিছে এই প্রত্যেকগৰাকীক ধন্যবাদ জানাইছো কারণ তেওঁলোক ইমান যথেষ্ট কাম করেছে আমার বাবে কারণে আমি সুরক্ষিত আছো ঘরের ভিতর আছো গতি আমার এটাই আটাইতক ডাঙর দায়িত্ব যে আমি এতিয়া ঘরের ভিতর থাকিব লাগে আমি যদি ঘরের ভিতর থাকো তেতিয়াহে আসলে এই ত্যাগবোৰ আমি ত্যাগৰ কিবা এটা মূল্য দিব পাৰিম যিহেতু পরিস্থিতি এনেকুৱা আৰম্ভণিতে মই আসলে ঈশ্বৰ নাম লব বিচাৰিছো আৰু প্ৰভুজনৰ শৰণ লৈ এটি প্ৰাৰ্থনা গাবলৈ বিচাৰিছো যাদব যদু নন্দ মাধব মধুসূদন তুমি নিত্য নিরঞ্জন নারায়ণ তোমাত লইলো শরণ এবার করুণাময় হরি কমলাপতি মুরে নসারিবা নারায়ণ অরুণ শরণ তলে হরি কমলাপতি হইতে হইতে বহিলু শরণ হরি শরণত শরণ লইলু এ হরি নারায়ণ মানবী জনম সাফল কলু এ হরি নারায়ণ হরি শরণত শরণ লইলু এ হরি নারায়ণ মানবী জনম সাফল কলু এ হরি নারায়ণ গোপাল গোবিন্দ যদু নন্দন কৃষ্ণ শরণে লইলু শরণ প্রভুজনের নাম লৈ আজি আমার লাইভ সেশন আরম্ভ করছো আর ইতিমধ্যে বহুতে জয়েন করেছে তনবি হ্যালো সুমন কৌশিক হ্যালো জুবিন দা কেতিয়া উলাব জুবিন দা কারণে অকমান ধৈর্য ধরক জুবিন দা এতিয়া আহিব আর অকমান ধৈর্য ধরব লাগিব জুবিন দা আহিলেই মই জুবিন দাক ইয়াতে জয়েন করে লম লাভ টু সি ইউ বৰুৱা ময়ূৰী থ্যাংক ইউ সো মাছ
ৰেডি ব্লটছ অফ লাভ প্ৰিয়াংকা প্লিজ নাহৰ গাব লাগিব নাহৰ গাব লাগিব জুবিন দা আহি লওক যদি জুবিন দা একেলগে নাহৰ গায় তেতিয়া একেলগে গাই দিম আৰু যদি গোৱাৰ মুডত নাই তেতিয়াহ'লে মই অকলে হ'লেও শুনাই দিম প্ৰবাল অ বা আপুনি কি ধুনীয়া মৈলং মৈলং লাগি যায় অ থেংক ইউ চ' মাছ বহুত বহুত ধন্যবাদ বাৰু আপোনালোকে লকডাউনৰ সময়ত কোনে কোনে কি বেলেগ বেলেগ ক্ৰিয়েটিভ কাম কৰিছে আচলতে মই জানিব বিচাৰিছোঁ বহুতেতো বিভিন্ন ধৰণৰ খাদ্য বনাইছে সেইটো আমি জানো তাৰ বাহিৰে নতুন নতুন ক্ৰিয়েটিভ কি কৰিছে নিশিকা থেংক ইউ ইমানবোৰ হাৰ্ট পঠিয়াইছে থেংক ইউ চ' মাছ সুজাতা মেছেজবোৰ আচলতে সকলোৱে পঢ়িব পৰা নাই কাৰণ আগবাঢ়ি বাঢ়ি গৈ আছে যাৰ যেনেকৈ পাৰিছোঁ অকণ চাবলৈ চেষ্টা কৰিছোঁ অংকুৰ জুলিবা লটছ অফ লাভ থেংক ইউ চ' মাছ সমুজ্জ্বল হেপী বিহু টু ইউ টু সমীৰ জুবিন দা ক'ত তেওঁ জুবিন দা আহিয়ে আচলতে এতিয়া খোজকাঢ়ি আহিছে নে ট্ৰেইনত আহিছে নে ফ্লাইটত আহিছে আহি পোৱাৰ পিছতহে গম পাম দ্য ক্ৰেজি বয় আই এম ইয়ৰ বিগ ফেন বা থেংক ইউ চ' মাছ থেংক ইউ বিহু বলৈ ৰাইজৰ কাৰণে এফাকি গাই দিয়ক অংকুৰ বাৰু অংকুৰে বিহু এফাকি গাই দিব দিছে মই সৰুকে যোজনা এফাকিকে গাই দিছো হে প্ৰথমে প্ৰণাম আই সৰস্বতী অদিতীয়ে প্ৰণাম হৰি হে তৃতীয়ে প্ৰণাম সমুজোৱাৰাইজয় এ ধৰি যাওঁ নামৰে গুৰি পিছে নামৰ গুৰি অকণমান দেৰিকৈহে ধৰিম লাহে লাহে কাৰণ লাইভ ছেশ্যনটো অকণমান দীঘলীয়া চলিব বহুত গীত আমি গাব লাগিব গতিকে অকণমান দেৰি জুবিন দাৰ কাৰণে ৰৈছোঁ জুবিন দা এতিয়া কেতিয়া আহে এতিয়া আমিও ৰৈয়ে আছোঁ জুবিন দা জানো কেতিয়া আহে জুবিন দাই যদি জইন কৰিব মই জুবিন দা আৰু মোৰ আমাৰ এনেকুৱা ধৰণৰ বহুত ইণ্টাৰেষ্টিং ঘটনা আছে আমি শ্ব' কৰাৰ সময়ত আমি ট্ৰেভেল কৰাৰ সময়ত এনেকুৱা বহুত ঘটনা থাকে তাৰ মাজৰ এটা ঘটনা আজি মই শ্বেয়াৰ কৰিম দেই মোৰ আচলতে আজি হঠাৎ মনত পৰিলে কথাটো আপোনালোকৰ লগত পাতি থাকোঁতে মনত পৰিছে গতিকে মই সেই কথাটো মনত ৰাখিছোঁ এতিয়া জুবিন দাই যেতিয়া জইন কৰিব তেতিয়া আমি একেলগে সেই কথাটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম হিমাংশু দাদা কেতিয়া আহিব জানো কেতিয়া আহিব আপোনালোকে ঘৰৰ পৰা অকণমান মাতকচোন কিজানি আহি নতুন কিবা এলবাম নতুন আচলতে বিহু এলবাম এটি কাম কৰি আছিলোঁ প্ৰথমতে ভাবিলোঁ যে আমি জানুৱাৰীত ৰিলিজ কৰিম ডিচেম্বৰত আমাৰ শ্বুটিং আছিলে প্ৰথমতে কেব লৈ যিখিনি আন্দোলন হ'ল সেই পৰিস্থিতিত আচলতে কাম কৰিবলৈ মন নগ'ল তেতিয়া গতিকে আমি কেইবামাহো কাম কৰা নাছিলোঁ তেতিয়া তাৰপিছত আকৌ কাম কৰিম বুলি ভাবিলোঁ আহিলে কৰোণা গতিকে অতি সোনকালে আমি আপোনাক আপোনালোকৰ মাজত সেই এলবামটো দিম মোৰ এলবামটি বিহুৰ এটি এলবাম কৰিছোঁ জুবলিৰ বিহু বুলি আৰু তাৰে আপোনালোকক বিহু অকণমান গাই শুনাম কিন্তু অকণমান পাছত শুনাম অভিজ্ঞান মেগাক্ষী বহুত হাৰ্ট পঠিয়াইছে জনাৰ্দনে থেংক ইউ চ' মাছ হিমাংগিনী শৰ্মা হেল্ল' থেংক ইউ থেংক ইউ আপোনালোকে ইমান বিচৰাৰ কাৰণে আচলতে লাইভ আহিবলগীয়া হ'ল আজি আৰু সঁচাকৈ আহি বৰ ভাল কাম কৰিলোঁ যেন পাইছোঁ সকলো বাচ্চাই ৰৈ আছে আৰু বিশেষকৈ জুবিন দা কেতিয়া আহিব যেন লাগিছে চ' জুবিন দা এবাৰ আহিলেই আমি আচলতে জইন কৰিব পাৰিম জুবিন দা জইন কৰিব আৰু এতিয়া জুবিন দা ৱেৰ ইজ জুবিন দা জুবিন দা বৰ্তমান মুম্বাইত আছে আপোনাক সকলো জানে যে মাজতে অকণমান এটা বেলেগ এটা পৰিৱেশত অকণমান কেইদিনমান থাকোঁ জিৰাওঁ বুলি ভাবিলে গতিকে বম্বে ঘৰলৈ গ'ল কিন্তু লকডাউনৰ কাৰণে তাতে আবদ্ধ হৈ গ'ল আৰু সেইটো কাৰণে অকণমান কাৰণ জুবিন দা ঘৰৰ ভিতৰত সোমাই থকা মানুহ নহয় গতিকে লকডাউন এটা পৰিস্থিতি এনেকুৱা গোটেই ৰাইজ আৰু ইমান মানুহবিলাকৰ আচলতে কৰোণা ভাইৰাছত এফেক্টেড হৈছে গতিকে অকণমান মনো বেয়া সেইটো কাৰণে অলপ সেমেকা সেমেকা হৈ আছে মানুহজন
কিন্তু আজি আসলে আমাক এটা সেমেকা সেমেকা অবস্থাত আমাক আহে নে আমার মাজলে নে কেনেকে আহে আমি আসলে আহিলে গম পাম। রূপাঙ্কর খবর ভালনে? ভালে আছো। ওয়েটিং দেখায় আছে, জুবিনদাই জয়েন করেছে আর আহিলে আহিলে নে কানেক্টিং দেখায় আছে। এইয়া অথনি পৰা জুবিনদা কত, জুবিনদা কেতিয়া আহিব, জুবিনদা কেতিয়া আহিব, রাইজে একদম অবস্থা নোহোৱা কৰি দিছে, মানে প্ৰশ্ন সুধি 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 আহিলো আহিলো আহিলে আহিলে এতিয়া আপোনালোকে সুধিব পাৰে। বহুত গানৰ ৰিকুৱেষ্ট আছে, মই আগতে কৈয়ে থৈ দিছো। প্রশ্ন সুধিছে যে জুবিনদার বোলে কালি এটা ভিডিও দেখিছিলো, জুবিনদার মনচন মরা বাঘক এনেকে দেখিলে ভাল নালাগে, কিন্তু মই কৈছো মই আসলে বাঘ কেতিয়া ঘৰৰ ভিতৰত সোমাই নাথাকে নহয়, বাঘ এটা ইমান দীঘলীয়াকে সোমাবলগীয়া হৈছে কাৰণে মনচন কেনেকে গৈছে, বেলেগ মুজ পকাইছে দেখিছে আপোনাৰ একদম এই লকডাউনত পৰিৱৰ্তন কি হৈছে। উত্তৰটো কি দিবি? সবে সুধিছে কিয় বাঘক ইমান সেমেকা দেখিছে। লকডাউনো খুলিব মুছো পাক লব, লকডাউন খোলা লাগে মুছে পাক লব। কিবা এটা গাব পাৰি নেকি বাৰু? কি গাম গো, বহুত দিন গান গোৱাই নাই। অ হেতু কাৰণে কিবা এটা আৰম্ভ কৰি দিলে হল, জি মন যে পুরোনা গানটা গায়। পুরোনা গানটা গাব। ফুল ৰাইজৰ লগতে মোৰ বৰ ভাল লাগিল দেই, আৰু তাতে ইমান ধুনীয়া পুৰণি গীত দি আছে শুনিছো, মাজে মাজে অকণমান ডিষ্টাৰ্ব হৈছে, অকণমান নেটৱৰ্কটোৰ কাৰণে অলপ প্ৰবলেম এটা হৈছে, কিন্তু তথাপিও চাউণ্ডটো পোৱা নাই যে, তথাপিও ভাল লাগিছে।
আমি শুনি আছো, ৰাইজে শুনিছেনে বাৰু? অলপ বাফাৰ হৈ আছে, শুনিছেনে বাৰু? শুনিছেনে? নেটৱৰ্কটো অলপ বেয়া, তাকে নেটৱৰ্কটো বেয়া। আমি দেখি আছো, শুনিছেন নাই? এতিয়া ভইচ নাই। এটা কাম কৰো, গলদা এবাৰ ইয়াৰ পৰা এক্সিট মাৰি আকৌ এবাৰ জইন কৰিলে ভাল হ'ব নেকি? তেতিয়া ধুনীয়াকে আহিব চাগে। শুনি আছো, একদম শুনি আছো। পাইছো, মোৰ মাতটো পোৱা নাই? এক্সিট মাৰি পেলাই আকৌ মই এক্সিট মাৰি, এক্সিট মাৰি, ৰাইট ৰাইট ৰাইট। ধনী হাজৰিকা, আই ৱান মন ফাগুনৰ বা আকৌ আকৌ জইন কৰিব জুবিন দাই, অকণমান নেটৱৰ্কৰ প্ৰব্লেম হৈছে আপোনালোকে দেখিছে, গতিকে আকৌ জইন কৰিব। এতিয়া আকৌ আহিছে, এবাৰ মই একচেপ্ট কৰি লওঁ। আহি আছে, অকণমান ৰৈছোঁ আমি। আহিছেনে? মোৰ ভইচটো আহিছেনে? মই পাইছো এবাৰ। পাইছো ন? ঠিক আছে, পাইছো পাইছো, আমি আমি পাইছো। এতিয়া ৰাইজে পাইছেনে ভালকে? নাহৰ গানটো প্লিজ। মোচ বঢ়িয়া হৈছে। ৰাইজৰ চাগে আজিহে ভাল লাগিছে যে সেই এইটো জুবিন গাৰ্গক দেখিছে। ঠাণ্ডা হৈ থাকিলে চবেই মানে জুবিন গাৰ্গ দহয় দহয় যেন লাগে। কালি দেখি পেলাই চবেই বৰ দুখ পাইছিলে, হয় হয় বুলি কৈছিলে। কিমান ঠাণ্ডা হয়। আচলতে এটা কথা, মই এটা বস্তু যিমান দূৰ ভালকে মই জানো গলিদাক, আচলতে এইটো এই ধুমুহাৰ আহাৰ আগৰ পৰ্যায়টো। আচলতে এই ধুমুহা হাঁহ আগতে যে পৰ্যায়টো যোনটো হয়, এতিয়া ভিতৰত সোমাই আছে, অকণ ঠাণ্ডা হৈ আছে, তাৰপিছত যে ওলাব পুৰা ধুমুহা, নে কি? ঠিকে কৈছো নাই মই? এই মুচত দিয়া মলমো আছে। যে আজি চাগে আমাৰ যিসকলে ভিউৱাৰ সকলে বৰ ভাল মলম লগাই অকমান চাগে সবৰ মন সচলা আৰু ভাল। সেয়া যোজনাটো আৰম্ভ কৰ, তাৰপিছত ধৰিম। উঠিছে তিৰি তিৰি লহৰ, ও নাহৰ ফুলৰ
ইতিমধ্যে সবে গম পাইছে খুব ধুনীয়া এটা নতুন এলবামৰ কাম কৰি আছে আপোনালোকে জানে শিলা আৰু গানটো বৰ মৰম লগা হৈছে খুব ধুনীয়া হৈছে গানটো কিমান গান ৰেডি কৰিছে আমাৰ তেনেকে বহিবলৈ সময় পোৱা নাই বহিবলৈ বহিব লাগিব শেখৰে এটা গান কৰি আছে ইতিমধ্যে ভগাই দিছে মৰাগে এটা গান কৰিছে নীলকলগে এটা গান দিছে মই নিজে তিনিটামান গান কৰিছো সেই ধৰণে হব মনত পৰিলে গালে কিবি আহি আছে শিলা উৰিব অসমৰ আকাশত শিলা উৰিব অসমৰ আকাশত লিখিছে ঠিক আছে হব নো প্ৰবলেম কিন্তু খুব ধুনীয়া হৈছে গানটো যোনটো শুনিছো বৰ খুব ধুনীয়া গান হৈছে আৰু ভালেই হৈছে আচলতে এটা বস্তু আমি মানে এটা বস্তু ভাল পাইছো মই ভাল পাইছো পাৰ্চনেলি লকডাউন হোৱাৰ কাৰণে যেতিয়া ঘৰৰ ভিতৰত সোমাই দিবলগীয়া হৈছে নহলে গৰিমা বৌয়ে গলিদাক ঘৰত পাব কত বছৰে ইমান দিন ৰাখিব পাৰা নাই একেলেথাৰে অমিতাৱে দিছে জুবিন দা গুলাই লাগিছে জুবলি বা ফাইনেলি লাইভ কৰিছে সবেই বিৰাট ভাল পাইছে এতিয়াহে সবৰে বিহু বিহু যেন লাগিছে বোলে যিকোনো এটা হা হয় জোনাক গলা নহলে প্ৰীতিৰ সুবাসে নহলে মনৰ নিজানত যোনটোৱে মন যায় যোনটোৱে মন যায় সেইটোৱে গালে হল ঠিক আছে ঠিক আছে ভগ
থেংক ইউ চ' মাছ গল্ডা গল্ডা টো মানে মেছেজবোৰ পঢ়া নাই, চবেই লিখিছে নষ্টালজিক হৈ গৈছো, নিকিতাই লিখিছে মই কান্দি দিম এতিয়া, কোনোবাই লিখিছে মন ভৰি গল ইমান ভাল লাগিছে, পাখী বহুত ৰিকুৱেষ্ট আহি আছে, মই কিন্তু আচলতে জুবিন দাই যদি মন যায় তেতিয়াহ'লে গাবলৈ দিম, কাৰণ বেলেগ এটা জোনত আছে, বেলেগ এটা মুডত আছে, নতুন সৃষ্টি কৰি আছে চিনাৰ, আপোনালোকে জানেই, গতিকে আমি গান বিলাক কম গলিদা, তোৰ যদি গাবলৈ মন যায় গাবি, মই কৈ যাম, পঢ়ি আছো মেছেজেছ, মই ভাগৰুৱা, আচ্ছা অকে, মনৰ নিজানো কোনোবাই ৰিকুৱেষ্ট কৰিছিলে আপোনাৰ পৰা মজা লাগিছে, লিখি আছে চবে, ভইচটো কম আহিছে অকণ নেটৱৰ্কৰ কাৰণে মাজে মাজে, প্ৰীতিৰ সুবাসে আহিছে ৰিকুৱেষ্ট, তাৰপিছত কিবা আৰু কি গাবলৈ মন গৈছে, বিৰাট বেছি ভাল লাগিছে ৰিতালীয়ে লিখিছে, এগালমান হাৰ্ট পঠিয়াইছে বহুতে, গল্লা বৰ ধুনীয়া ধুনীয়া ছোৱালীবিলাকে এগালমান হাৰ্ট পঠিয়াইছে দেই তোলে, মায়াবিনী অলপ গাবলৈ ৰিকুৱেষ্ট কৰিছে, মঞ্জাই ৰিকুৱেষ্ট কৰিছে, ইয়েছ ইয়েছ নো কম্পালচন, আচ্ছা কম্পালচন নাই কিন্তু গালে ভাল পাম বুলি লিখিছে, ল'ৰা বহুত আছে কিন্তু ছোৱালীৰ সংখ্যা আৰু বেছি, হাঁহি ওলাই গৈছে, চব বহি লৈছে আজি, তাকে ইমান দিনৰ মূৰত এনেকে পাইছে, আৰু মোৰ পাৰ্চনেলি বেছি ভাল লাগিছে যে এইবছৰ একেলগে বিহু কৰাৰ নিচিনা লাগিছে গলিদা, মই যে আমি বহুত দিনৰ মূৰত যে আমি একেলগে আকৌ বিহু কৰিছো, প্লিজ আচ্ছা এতিয়া হিয়া মোৰ প্ৰীতিৰ সুবাসে বাপৰে, এনেকে হলে গলিদা গোটেইবিলাক গানৰ ৰিকুৱেষ্ট আহিলে আমি আচলতে নন ষ্টপ বহুত দিনলৈ কৰিব লাগিব, তথাপিও শেষ নহব, আচ্ছা গলিদা মোৰ এটা মানে যেতিয়া পৰা লাইভ কৰিম বুলি কৈছো, মোৰ মানে অফলাইনো বহুত মেছেজ আহি আছে, দুটামান আমাৰ একেলগে কেইটামান গানৰ ৰিকুৱেষ্ট আছিলে, স্পেচিয়েলি দিন জ্বলে ৰাতি জ্বলে, যাবি নেকি গানটো, আৰম্ভ কৰ তেতিয়াহ'লে, দিন জ্বলে পাৰি খালি নেটৱৰ্কটোহে, মাজে মাজে আহিছে গৈছে, তথাপিও ৰাইজে তেনেকে হ'লেও মাজে মাজে শুনি আছে, দিন জ্বলে আকৌ ৰিকুৱেষ্ট আহিছে, অমিতাবে লিখিছে জুবিন দা ৱাল খন আঁকি দিয়ক, পাছফালৰ ৱাল খন আঁকি দিব দিছে, পাছফালৰ ৱাল খন আছে, আঁকি দিব দিছে, ৱালবোৰ খালি আছে, তাকেতো, বহুত দিন গলে গাইদে আকৌ আহিছে নেটৱৰ্কটো অকণমান বাফৰ কৰি আছে, নেটৱৰ্কটো দেৰি দেৰিকে আহি আছে, দেৰি দেৰিকে আহি আছে অকণমান, চবেই শুনি আছেনে জুবিনৰ মাতটো, শুনি আছেনে চবে মোৰ মাত শুনিছেনে, ধূলি কণা আৰু গান বাৰু অকণমান Oh, show me your love.
থেংক ইউ সবৰে হয় মই থেংক ইউ কৈ দিছো আচ্ছা মই জুবিন দা অনলাইন থাকোতে কথা এটা মনত পৰিছে আছিলে কিছুমান কথা মনত পৰি পৰি গৈ আছে মই গলি দা অহাৰ আগতে এটা কথা কৈছিলো যে কিছুমান আমাৰ আমাৰ পাৰফৰ্ম কৰি থকা সময়ত কিছুমান ঘটনা আমাৰ ৰাইজৰ লগত শ্বেয়াৰ কৰিম এটা ঘটনা যেতিয়া বৌয়ে জইন কৰিব তাৰপিছত শ্বেয়াৰ কৰিম আচলতে আৰু এতিয়া এটা ঘটনা মই শ্বেয়াৰ কৰো গলি দাৰ হয়তো মনত আছে বহুত বছৰ আগতে আগৰ কথা এইটো 2007 মানৰ কথা হ'ব 2006-07 মানৰ কথা আমাৰ তিনিচুকীয়াত অনুষ্ঠান এটি আছিলে বিহুৰ অনুষ্ঠান আৰু তাৰপিছত ঠিক শ্ব' কৰাৰ অকণমান দেৰি আগতে মোৰ বেগটো চুৰ হৈ গ'ল মোৰ বেগৰ ভিতৰত বহুতখিনি কেশ আছিলে সোণৰ কাণফুলি চেইন টেইন বহুত আছিলে মোবাইল দুটা কেমেৰা বহুত বস্তু আছিলে মানে যেতিয়া মোবাইল বেগটো চুৰ হ'ল মোৰ ঠিক ষ্টেজৰ আমাৰ গ্ৰীণ ৰুমৰ পৰাই চুৰ হৈ গ'ল মোৰ মানে ইমান খং উঠিছে মানে দুখ লগাতকৈ বহুত বেছি খং উঠিছে যে কোনেনো চুৰ কৰিলে সেই কথাটোৰ ওপৰত খং উঠি উঠি শ্ব' আৰম্ভ হ'ল মই শ্ব' কৰিলো দুটামান গান গালো জুবিন দাৰ লগত দুটামান ডুৱেটো গালো দুটা চ'লো গাই পেলাই তাৰপিছত মই কি হ'ল ইমানেই খং খুব কান্দিলি জুবিন দা হোটেললৈ আহিলে আহি পেলাই মোক ইমানেই গালি দিছে আজিলৈকে হয়তো মই ইমান গালি খোৱা নাই তাতকে বেছি গালি নিদিবি দেই সেইদিনা বহুত দিছিলি ইমানেই গালি খাইছো মই ইমানেই গালি খাইছো আৰু মই মানে এনেকুৱা কান্দিছো কোকে খুন্দা মাৰি ধৰিছে মানে মোক গলিদাই ইমান গালি দিছে কেতিয়াও দিয়া নাই কিন্তু গলিদা এটা খুব গুৰুত্বপূৰ্ণ কথা এটা কৈছিলে গোটেই জীৱন মোৰ মনত থাকি যাব এটা কথা কৈছিলে যে আমি শিল্পীসকলৰ আমাৰ আমাৰ জীৱনটোত কি চলি থাকে সেইটো গুৰুত্বপূৰ্ণ কথা নহয়
আমাৰ হয়তো কিবা দুখ হব পাৰে, বহুত কষ্ট হব পাৰে, আমাৰ মন বেয়া হব পাৰে, বস্তু চুৰ হওক যিয়ে নহওক, যেতিয়া আমি ৰাইজৰ সন্মুখত আছো, যেতিয়া আমি মঞ্চত আছো, আমি ৰাইজৰ কাৰণে আছো, গতিকে নিজৰ দুখ আঁতৰাই আমি কিন্তু ৰাইজৰ বাবে তাত থাকিব লাগে। গতিকে এই কথাটো তই সদায় মনত ৰাখিবি। মোৰ সেইটো মুহূৰ্তত বহুত খং উঠিছিলে আৰু মই কথাটোক বৰ গুৰুত্ব নিদিয়া নিচিনা দেখাইছিলো, যদিও গোটেই জীৱন মোৰ মনত থাকিলে। তোক কেতিয়াও থেংক ইউ কোৱা নাই কথাটোৰ কাৰণে, আজি থেংক ইউ কৈ দিছো। ইম্পৰ্টেণ্ট কথা, একচুৱেলি ইম্পৰ্টেণ্ট কথা, আৰু সঁচাকে মানে মোৰ কথাটো থাকি গ'ল গোটেই জীৱনত সেই কথাটো, আৰু সঁচাকে ইম্পৰ্টেণ্ট। আমি শিল্পীসকলৰ আমি যিমানেই দুখত নাথাকো কিয়, আমি ৰাইজৰ আগত যেতিয়া যাওঁ আমি আমাৰ মুখত সেই হাঁহি আৰু ৰাইজক আমি সেই সুখকণ দিব পাৰিবই লাগে। আচলতে মই তোৰ পৰাই শিকিছো সেইটো, থেংক ইউ। বহুতে বহুত লিখি আছে জুবিন দা পুৰণা হাঁহিটো, আচ্ছা পুৰণা হাঁহি দেখা নাই, কি হাঁহি পুৰণা, এটা বেলেগ হাঁহিটো মাৰি দেচোন, কি পুৰণা হাঁহি দেখা নাই জানো, পুৰণা কি হাঁহি আছে, পুৰণা হাঁহিটো দেখা নাই বোলে, একেটাই হাঁহি আছে এতিয়া। আচলতে মুখখন বেলেগ ষ্টাইলৰ হৈছে, হাঁহিটো অলপ অলপমান বেলেগ লাগিছে আৰু বৰ আমনি লাগিছে চাগে তাতে সোমাই সোমাই। গৈ পেলাই লকডাউন দিলে গল ফচি, এতিয়া এতিয়া হোটেলৰ নিচিনাকে থাকা মানে হোটেলৰ নিচিনাকে আছে ন, নাই নাই উপায় নাই, সেইটো বাৰু ফচি যোৱা হ'ল কাৰণে এতিয়া বাৰু উপায় নাই, গতিকে ভালেই হৈছে, এতিয়াতো বঢ়িয়া একো সেয়া নাই, আৰামছে হস্পিটেলত থাকিও হোটেলত থকাৰ নিচিনা চিনেমা চাই চাই দিন কটাইছ, চিনেমা চাইছো ধুনীয়াকে, খানা পিনা আহি আছে বঢ়িয়া বঢ়িয়া আহি আছে, বৌ আছে লগত, পাৰ্থদা আছে লগত, সিদ্ধাৰ্থ আছে, খুব খুব জমিছে ন, জমি আছে জমি আছে, সেইটো গম পাই আছো বাৰু, দিনে ৰাতি খুব চিনেমা জুবিন দাৰ ভিতৰৰ সেই যোনজন চিনেমাটোগ্ৰাফাৰজন বা ভিতৰৰ যোনজন ফিল্ম মেকাৰজন আৰু বেছি মানে পুৰা হেয়া হৈ আছে, হাই স্পিৰিটেড হৈ আছে, গতিকে ওলাই আৰু বহুত চিনেমা বনাব ৰাইজৰ বাবে। চবে দিছে প্লিজ টেক কেয়াৰ দেই, অ অ কি কিবা এটা কৈছে, চৰি আমাক ইয়ালি লাগে জানো, ইয়ালি গোৱাৰ মুডত আছে নাই, ইয়ালি গাব মন গৈছে নেকি, ইয়ালি কিমান গাব, তাকেতো আৰু মন যোৱা নাই তাৰমানে এতিয়া। আচ্ছা আমি এতিয়া গৰিমাবক কেমেৰাটো, গৰিমাবক কেমেৰাটো ইটো পাৰৰ পৰা এইটো পাৰলৈ বিচাৰিছো, বৌ আহি যোৱা, তাকেতো কৈছো বৌ গম পাইছো এইটো পাৰত থাকিব, গতিকে ইটো পাৰে বিচাৰিছো কেমেৰা, এইয়া আমাৰ অসমৰ অসমৰ নৌবৌ গৰাকী, নমস্কাৰ দেই, নমস্কাৰ, গলিতাটো ইমান দীঘলীয়াকে কেতিয়াও সোমাই নাথাকে, লকডাউনত ফচি গল কাৰণেহে লগত থাকিলে, মই সেইদিনাখন কৈছো 40 দিনতকৈ বেছি হল আমি একেলগে আছো, কাজিয়া চাজিয়া কৰো অকমান, হা খং কেলে কৰিব লাগে, বা গলিতা বেয়া ৰোমেণ্টিক দেখোন, খং চং নকৰে নেকি আজিকালি, নকৰে, বৰ ভাল লৰা দেই, বৰ ভাল লৰা, এই 40 দিনটো, আচ্ছা শুনা না বৌ, তুমি এই 40 দিনটো আৰু কেইবছৰমান আগতে কটাব লাগিছিলে একেলগে, তাকে কিন্তু ভালেই হৈছে দিয়া, যি হৈছে ভালৰ কাৰণে, বিহুৰ সময়ত 45 দিনমান, বিহুৰ সময়ত 45 দিনমান আমি একেলগে ঘূৰি ফুৰো, অ সেইটোতো হয় বাৰু, সেইটো হয়, লাষ্ট কেইবছৰমান তোমাক বৰ মিছ কৰিছো, আজি আমি একেলগে আকৌ পাইছো চোৱা, কেন ভাল লাগিছে, আগতে নহয় মই গোটেই আমাৰ ভিউয়াৰ সকলক কৈছো, গলিতাটো জানে কেনেকুৱা হয়, মানে যি মন যায় যতে মন যায় যেনেকে মন যায় কৰে, যতে ততে আগতে বৌ আৰু মই মানে খুব গালি দিওঁ, যতে ততে কাপোৰ সলাই দিয়ে, তাৰমানে আমি বোলে বহি আছো, কোনোবা বহি আছে, মন আছে বৌ যতে দিলে চাৰ্টটো খুলি, যতে দিলে কাপোৰ সলাই, অ এতিয়াও কৰে ন, তেতিয়া এটা গান গাইছিলো মনত আছে, শ্বুটিঙতো গান এটা গাই যে, এটা গান গাই যে জোকাইছিলো মনত আছে, গানটো আচলতে মই গানটো মই গায়ে দিছো, গানটো গায়ে দিছো, এটা এখন আচলতে প্ৰমোদ দাসৰ এখন চিৰিয়েলত মই গানটো গাইছিলো, সেই গানটো মই অকণ লিৰিক্সটো সলাই সলাই পেলাই, মনত আছে লিৰিক্সটো সলাই পেলাই গলিতাৰ কাৰণে গাওঁ, যেতিয়া তেতিয়া কাপোৰ সলাই দিয়ে যতে ততে, তেতিয়া এনেকে গাওঁ,
জুবিন ৰংকৰতে শংকৰা তই, তাৰ মাজত কথা নাকওঁ, আমি যেতিয়া আকৌ জোকাও নহয় তেতিয়া খঙো উঠে আকৌ আমাৰ ওপৰত। আমি যদি কওঁ কি কাপোৰ য'তে ত'তে অমুক কৰ, উল্টাই আমাকে দম দিয়ে, তাৰমানে কামটো মানে ভুলটো তেওঁ কৰিব আৰু দমটো আমাকেই দিব। বৌ আৰু মই সদায় গালি খাওঁ। আমি আচলতে আকৌ জুবিন দাই কানেক্ট কৰিবলৈ ৰৈ আছো, নেটৱৰ্কটো খুব বেয়া। অ'কে আহিছে, এক মিনিট কানেক্ট কৰো, আকৌ কানেক্ট হৈ আছে। অকমান আপোনালোকে অকমান ধৈৰ্য ধৰিব লাগিব। ৱেইটিং, কানেক্টিং, আহি গল, আহি গল। গানটো কমেডি পা ট্ৰেজেডি হৈ গল মানে আমাৰ গানটো। কিন্তু মই এতিয়া কমপ্লিটকে গাম এতিয়া গানটো, যদি মন আছে গানটো এবাৰ গাই দিওঁ। হ' জুবিন ৰংকৰতে শংকৰা তই, হ' জুবিন ৰংকৰতে শংকৰা তই, যতে ততে কাপোৰ খোলা অত নীলাছ তই, জুবিন ৰংকৰতে শংকৰা তই, অ জুবিন ৰংকৰতে শংকৰা তই, মনত আছে নে? সদায় সেইটো কৰে আগতে। অ সঁচাকে আগতে টোপনি একদম পুৰা টোপনিত লাল কাল চোৰ পৰা গাড়ীত যদি শুই থাকো, গলদা আৰু বৌয়ে মোক দৈ আৰু এনেকে চেনি খুৱাই দিয়ে য'তে ত'তে, মই আৰু টোপনি নকৰি পেলাই কি কৰিম, মিঠা মিঠা পায়। এবাৰ কেনেকে কৰো এবাৰ দেখাই দেচোন। কিন্তু একচুৱেলি বৌ এই মানে আমাৰ ভাৰ্চুৱেলি যদি আমি আছো, একদম কথা পাতি থকা যেন লাগিছে, সঁচাকে। আচ্ছা এতিয়া অথনি পা মই গান গালো, গলদাই গান গালে, তুমি বৌয়ে ভাল গান গাই দিয়ে, আপোনাকে নিশ্চয় শুনিছে, অকমান তুমি গাই দিব লাগিব আজি। অকমান একো নাই, আজি অকমান গাই দিয়া, তি ধুনীয়া গোৱা, কিয় তোমাৰ ভিডিঅ' আছে, ৰাইজৰ ওচৰত প্ৰমাণ আছে গান গোৱা, অলপমান গাই দিয়া। সহধৰ্মিনীৰ অলপটো গুণ আহিছে ইমান বছৰে, অলপ গাই দিয়া। অ'বা হাৰমনিয়াম ধৰি ল'ব দিছে, বেলেগ দেই, তুমি গাবা। তোমাৰ মাতটো ভালকে শুনা নাই কিন্তু, হাৰমনিয়ামৰ মাতটোৰ কাৰণে। বহুত বহুত ধন্যবাদ, গানটো বৰ ধুনীয়া, চিলাৰ গানটো বৰ মৰম লগা হৈছে। আৰু আচলতে নহয়
কিন্তু ভাল লাগিছে কি জানা, এনেকুৱা মোমেন্ট ৰাইজেও কেতিয়াও পোৱা নাই, তোমালোক দুজনে একেলগে গাই থাকা। সঁচাকে মানে মোৰে আচলতে কেনেকুৱা বেলেগ ধৰণৰ ভাল লাগি গৈছে, এনেকে গাই দুজনক একেলগে গোৱা কেতিয়াও কোনো নাই দেখা। দেখিছা মই ক্ৰেডিটটো লৈছো, মই গোৱালো দুজনক একেলগে। সঁচাকে ভাল নাই, কিন্তু গোটেই অসমবাসীয়ে শুনি আছে, এতিয়া চবেই শুনি আছে তোমাৰ গান। আৰু বৌয়ে একচুৱেলি ভাল গান গায়, গলিলে গান এটা গোৱাই দিব পাৰ, কিন্তু তই ইমান ধুনীয়া গাইছ, তই কি কৰি থৈছ ইমান দিনে? মই গান গালে বেছি ঘৰত এই হেৰিখন যে চাইছিলা নহয়, কি নাম, অভিমান, অভিমান আৰু অসমীয়া ভাৰ্জন এটাও আছে গানে কি আছে, গানে কি আনে অসমীয়া ভাৰ্জন এটা কিন্তু মই তোমাক এনেই ফ্লেটাৰ কৰা নাই, তুমি একচুৱেলি ভাল গাইছা, সুৰত গাইছা পুৰা, গলিলে হয় নে মই মিছা কথা কৈছো নি, কুৰত গাইছা নে? আছে তাতে সিদ্ধাৰ্থ, গম পালি নহয় তোৰ আৰু এটা আৰ্টিষ্ট বাঢ়িলে, কমন থাকিব। অ পাৰ্থদাও আছে নহয়, পাৰ্থদা এবাৰ, পাৰ্থদা জইন কৰাচোন এবাৰ, চাওঁ তোমাক দেখা নাই বহুত দিন, খীণাইছা নে কি হৈছে চাওঁ আমি। আচ্ছা গলিলে কোনোবাই সুধিছে ভগৱানজন কেতিয়া অসম পাব, মানে জুবিন গাৰ্গ ভগৱানজনৰ কথা কৈছে, কেতিয়া অসম পাব যেতিয়া লকডাউন খুলিব? এইয়া আইও জিমান সোনকালে পাই যাম, জুবলি মাটি কেসি হা আমাক কুপান্দা, জুবলি মাটি আমাৰ কুপি মাটি না, হ্যাঁ নহয় নহয়, কিন্তু আমাৰ কুম্পু পান্ডাৰ মুজ গজিছে নেকি? নহয় মোৰ দাড়ি চুলি পকিছে, ৰোদ পৰা নাই তে জেলমা, ৰোদ চোন নপৰা হল, খাই পৰা নাই, দাড়ি চুলি পকিছে, গজিছে, সিদ্ধাৰ্থ চাগে চুচৰি গৈছে চাগে দাড়ি, সিদ্ধাৰ্থ সোমাই দে তোৰ মুখখনো দেখাই দে, গলিদাৰ পিছফালে সোমাই দে, ইচ্ছা মুচুৱা অসমত গলে মৌ খাব পাবা, হানি হানি, কিয় সিদ্ধাৰ্থৰ মুখত মহে পা লৈছে দাঁড়িত, ৰাইজে চাগে, ৰাইজে চাগে আমাক বেয়া পাইছে, আমি নিজৰ মাজত কথা পাতিছো, আচলতে কি হৈছে আপোনালোকক আমি লগ পাম বুলি আমাৰে সুবিধা বেছি হৈছে, আমি এনেকে আচলতে লগেই পোৱা নাই বহুত দিন, গতিকে আচলতে আমাৰ আমিও পাতি মাজতে পাহৰিয়ে গলো যে লাইভ এটা চলি আছে, পাহৰিয়ে গলো এটা যে লাইভ চলি আছে, একদম সৰি, গতিকে অকমান আমিও কথা পাতিছো, নহয় একচুৱেলি কি জানা জুবলি, তোমাক যে দেখা পাইছো আমি বেলেগ মানুহ দেখাই নাছিলো, বেলেগ মানুহ কেনেকুৱা হয় দেখাত, তোমাৰ সি পাহৰৰ নিচিনা হৈ গৈছো, বা এনেকুৱা মানুহ থাকে, ইমান দিন মানুহ দেখা নাই মোক চাগে, বৰ ধুনীয়া দেখিছা চাগে, বেলেগ টাইপ দেখিছো, বা এনেকুৱা থাকে, গতিকে এতিয়া মানে আচলতে এইখিনি কথাতে ৰাইজে নিশ্চয় গম পাইছে, তোমালোকৰ কথা শুনি এতিয়া ৰাইজে গম পাইছে, মানে কালি বহুতে মোৰ এটা মেছেজ আহিছে যে জুবিন দা মানে আমাৰ বাঘজন কত গল, মানে ইমান সেমেকা দেখিছো, মনটো বেয়া লাগিছে দেখি, যে বাঘটো সেমেকিবই ন, একেকেইজনকে দেখি আছে, তাতে আকৌ বাঘে মানে জংগলত থাকা মুকলিত থকা অভ্যাস, বাঘ একে চাৰিজনৰ লগত সোমাই, তিনিজনৰ লগত সোমাই আছে, বাঘটো সেমেকিব, হাতীটো আছো বুলি, অ মানে জংগলৰ অকল হাতীটোকে দেখিছে, বাকী কাকো দেখা নাই তাৰমানে, নহয় কুম্পু পাণ্ডাহে তুমি বহুত দেৰি একেল ঠাই গলিলে গাই আছে, কাৰণ অকমান দেৰি আগতে কৈছে জুবিন দাই যে মই এটা বেলেগ এটা জোনত আছো, বাই বাই পাৰ্দা, থেংক ইউ চ' মাছ সিদ্ধাৰ্থ, থেংক ইউ, বাই বাই,
লাভ আচ্ছা লাভ ফ্ৰম সান্তাক্ৰুজ আচ্ছা বেছি দূৰত নাই সান্তাক্ৰুজৰ পৰা দিছে সুনিলা কিবা এটা গুণগুণাই দিব মন গৈছে নেকি বাৰু মই মন গৈছে এইটো কাৰণে সুধিছো যদি মন যোৱা নাই আমি কোনেও জোৰ নকৰো বৌয়ে কিবা ৰিকুৱেষ্ট কৰিবা নেকি বৌয়ে মনত পেলাই দিয়া নহলে কিবা যদি গুলদাৰ এইকেইদিন কি শুনাই আছে তোমাক কিশোৰ কুমাৰ অ বঢ়িয়া বঢ়িয়া चलता रहे तेरे मेरे प्यार का कारना मौसम प्यार का रंग बदलता रहे यूं ही चलता रहे বৰ ধুনীয়া গান এটা আচ্ছা গুলদা মই কিশোৰ কুমাৰ গান গাওঁতে আৰু এটা গান মনত পৰিছে কিন্তু এটা কাম কৰিব লাগিব গুলদা হাৰমনিয়ামখন নবজালে ভাল তাৰমানে মাতটো নহলে অহা নাই আৰু কিবা দুটা ফ্ৰিকুৱেঞ্চি একেলগে নলয় অ মানে মানে হাৰমনিয়ামখন বহুত বেছি লাউডটো কাট খাই যায় অ সেইটো কাৰণে অ মানে খালী মুখে গালে বেছি ভাল লাগিব এটা গান এক অজনবী হাসিনা সে মোৰ কাৰণে প্লিজ অকমান এক অজনবী হাসিনা সে ইউ মুলাকাত হো গই ফির ক্যা হুয়া ये ना पूछो कुछ ऐसी बात हो गई एक अजनबी हसीना से यूं मुलाकात हो गई कैसे मैं पहुंच लूँ ना कोठा के नहीं वो अचानक आ गई यूं नजर के सामने जैसे नजर आया घटा से चांद वो अचानक आ गई यूं नजर के सामने जैसे निखर आया खटा से जान मैं अकेला था मगर बन गई वो हम सफर जाने हयात हो गई अजनबी हसीना से यूं मुलाकात हो गई फिर क्या हुआ ये ना पूछो कुछ ऐसी बात हो गई थैंक यू मैं एकदम नॉस्टैल्जिक हो गलो दे मैं असलते गुलदाई गान तो आगे प्राय गाय स्टेज और गान तो मैं असलते মানে কিশোৰ কুমাৰ তেখেতে গোৱাৰ পিছত চাগে নেক্সট মোৰ অকল গুলদাৰ মাততহে গানটো একদম এনেকুৱা লাগে আচলতে সেই ফিলটো থেংক ইউ নষ্টালজিক হৈ গলো একেবাৰে আচ্ছা বহুত কিবা আহিছে অ ঠিক আছে থেংক ইউ তোমালে বহুত মৰম থাকিল আমি সোনকালে লগ পাম লকডাউন খোলক আৰু জলদি অমিতাবক দি দিছো অ অমিতা নাহে নাহে ঠিক আছে অকে আচ্ছা গুলদা এটা গানৰ ৰিকুৱেষ্ট এটা আছে যদি আগেন মই একেটা কথাই সুধিছো যদি গাবলৈ মন আছে ধূলিকণা
হারমনিয়াম খন নালাগে এনেই গান হলে কারণ মানে ফ্রিকুয়েন্সি তো নহলে হেয়া নহয় ভালকে মাত্র তো শুনা নাপায় অস্কেল তো তেলে লাগবে মই লিরিক্স হাতত লৈ লৈছো মনত পেলাই থাকিম মই মনত পেলাই থাকিম প্ৰথম গীতি ধূলি কণা অঘৰি কবিতা উন্মনা বিচাৰি ঠিকনা ফাৰ্ষ্ট মেইল টু লাইন হেডুডাল ধূলি কণা উন্মনা বিচাৰি ঠিকনা উন্মনা বিচাৰি ঠিকনা জীবন জাহাজে হব বাৰু থেংক ইউ থেংক ইউ আচ্ছা আৰু এটা কথা কওঁ মানে এটা কথা মই এতিয়াই কৈ লৈছো আমি চেশ্যনটো কিমান দীঘলীয়া কৰোঁ মই সকলো মানে লিচনাৰ্ছক ভিউৱাৰ্ছক কৈছো যে কিমান দীঘলীয়া কৰোঁ আমি নাজানো যেতিয়াই গোল্ডাৰ মানে এক্সিট মাৰিব মন যাব আমাক কৈ দিলে হ'ল গোল্ডা এক্সিট মাৰিব তাৰপিছত আপোনালোকৰ লগত অকণমান দেৰি মই কথা পাতিম তাৰপিছত বহু এক্সিট মাৰিম গতিকে কথা পাতি ভাল লাগিছে যদি গোল্ডা আমি দীঘলীয়া কৰিব পাৰোঁ আৰু যদি আমনি লাগিছে তেতিয়াহ'লে আমি লাহেকে চেশ্যনটো শেষ কৰিম আৰু নালাগে নালাগে কৈছে নালাগে এতিয়া নালাগে এতিয়া হয় কিন্তু আচলতে কি যেনেকে জুবিনদাই কৈছে যে অকমান সময় পাইছে নতুন এলবামটোৰ অকমান কাম চাম চলি আছে এতিয়া অকমান মানে নতুনকে সৃষ্টি কৰিব ধৰিছে চিলাৰ কাম কৰি আছে গতিকে যেতিয়াই মনটো আকৌ চিলাৰ ফালে ঢাল খাই যায় তেতিয়া আমি ইনষ্টা লাইভৰ পৰা ওলাই দিম আৰু তেতিয়া আচ্ছা কোনে কি সুধিছে বঢ়িয়া বঢ়িয়া ভাল লাগিছে আচ্ছা এইটো চাগে জুবিন দাৰ মনত আছে নে নাই তোৰ বাগৰুম্বাটো মনত আছে নেকি মোৰ লগত গোৱা বাগৰুম্বাটো নাই তাকে ঠিক আছে মই পিছত এবাৰ গাই দিম বাৰু মায়াবিনী লাগে মায়াবিনী গাবি নেকি অকমান বৰ চিঞৰিব লাগে নাগায় ঠিক আছে অকে কিবা এটা গান লাগে গোল্ডা বাপৰে বহুত দীঘলীয়াকে লিখিছে মায়াবিনী নাগায় বুলি কৈছে বৰ চিঞৰি চিঞৰি গাব লাগিব কাৰণে এতিয়া বৰ মুডত নাই পেহলা নাচা গাবলৈ ৰিকুৱেষ্ট কৰিছে গোল্ডাই পেহলা নাচা গাবি নেকি গোল্ডা আচ্ছা অলপ কথা পাতিব মই কুৱেশ্যন বিলাক কৈ থাকো উত্তৰ দি থাকিলে হল মন যায় লাগে সেইটো বাৰু কথা পিছত পাতিব গান বিলাকৰ ৰিকুৱেষ্ট আহি আছে কোনোবাই যদি কিবা কথা পাতিব বিচাৰিছে আপোনালোকে প্ৰশ্নবোৰ সোধক মই জনাই দিম গানটো লাহেকে অকণ দেৰিকে গাব অকমান আকৌ গানেই দি আছে নাহৰ এছাতি প্ৰাণ মই গানবিলাক আপোনালোকে অকমান পিছত দিম আচ্ছা ভগৱান অহা যেন লাগিছে দেই কোনোবাই লিখিছে আচ্ছা গোল্ডা আমি বহুদিন একেলগে মানে লাষ্ট এই মোৰ মাটিৰ এইটো গানে কৰা চাগে ধূলিকণা তাৰপিছত মাটিৰ গানটোৱে কৰা বহুদিন কৰা নাই আমি একেলগে এটা এলবাম এটা কৰিম যোনটো আচ্ছা এইখিনিতে মই এটা কথা এটা কৈ দিওঁ গোল্ডা মই কৈ দিওঁ দেই কথাটো এটা এলবাম এটা 15 বছৰমান হ'ল চাগে এলবাম এটা মোৰ মানে ভিনদয়ে প্ৰডিউচ কৰিব বিচাৰিছিলে নৱনীত মহন্তই ভিনদয়ে ভাবিলে এলবামটো প্ৰডিউচ কৰিম মই গাম গোল্ডাই কম্প'জ কৰিব
গুলে তিনটামান গান বঢ়িয়া গান বনালে, চাৰিটামান গান বনালে, বঢ়িয়া গান বনালে, আমি মানে কামটো হবই আৰু। তাৰপিছত সদায় কয় ঐ তোৰ অমুকটো যে গান বনাইছিলো অমুকক দি দিলো, হা দি দিলি মানে, কৈছো নহয় গান এটা বহুত দিনৰ বিচাৰি আছিলে, মই কাম কৰিবলৈ সময় পোৱা নাই, তোৰ তাৰ পৰাই দি দিলো। গতিকে সেইটো এটা গ'ল, দুটা গ'ল, তেনেকে তেনেকে গান আজিলৈকে এলবামটো নহলে। গলিতা এতিয়া চব অনলাইন আছে, কথা দিব লাগিব আমি অতি সোনকালে এলবামটো কৰিম বুলি কৈ দে। অ নহয় ক চাৰিটামান গান ৰেডি হৈ আছে বাৰু। অ ঠিক আছে, আমি এলবামটো কৰিম তাৰমানে সোনকালে ন, মানে এনেকে পকাই পকাই নকৈ পেলাই এলাইনত কচোন যে আমি এলবামটো জুবলি শৰ্মা এলবামটো কৰিম বুলি। সেই চাৰিটামান গান ৰেডি হৈ আছে, মই 15 বছৰে শুনিয়ে আছো, চাৰিটামান গান ৰেডি হৈ আছে, যেতিয়া এলবামটো কথা কওঁ চিন্তা নাই, চাৰিটামান গান ৰেডি হৈ আছে, চাৰিটা গানকে গাই পেলাই চাৰিটা গানৰ এলবাম উলিয়াম এতিয়া, আৰু গানলৈ ৰৈ নাথাকো। আচ্ছা মাজতে এইখিনিতে কথা এটা ক, গলিতাই নহয় মানে মানুহে ভাবে যে আগতে জুবিন দাৰ মই এনি টাইম একেলগে শ্ব টো কৰি থাকো, গতিকে আমি একেলগে আমাৰ কাম কৰিবলৈ বৰ সুবিধা বুলি ভাবে, যে তাহাঁতৰতো চিন্তাই নাই একেলগে কাম কৰিয়ে দিব পাৰিব। মোৰ মাটি এলবামটোৰ প্ৰথমবাৰ যোনটো গান এটা মই সুৰ কৰিছো, গলিতাই লিখিছে, আমি যোন একেলগে গাইছিলো, আপোনালোকে মনত আছে চাগে, জানকৈ হককৈ কি ক হককৈ ল হককৈ, সেই গানটো প্ৰথম যেতিয়া মই সুৰটো কৰিছো প্ৰথমতে গলিতালে পঠিয়াই দিলো, কাৰণ মই জানো গলিতাই সময় লৈ কৰিব, যেতিয়াই মন যায় তেতিয়া কৰিব, আৰু ইমান প্ৰেচাৰ থাকে, গতিকে মই প্ৰেচাৰটো দিবলৈ অকণ বেয়া পাওঁ, কামুৰি থাকিবলৈ বেয়া পাওঁ, তো মই চব কৰিব আৰু। গ'ল, দুমাহ গ'ল, তিনিমাহ গ'ল, ছমাহ গ'ল, এবছৰ গ'ল, ডেৰ বছৰ গ'ল, দুবছৰ গ'ল, গান নিদিয়েহে নিদিয়ে নিদিয়েহে নিদিয়েহে নিদিয়ে, এদিন মানে ৰাতি মানে অ' আমি এতিয়া মই নাহৰৰ ডাবিং কৰিব গৈছো, তে গলিতাই মোক কৈছে তই নাহৰ গাবলৈ আছোন, মই কৈছো মই নাযাওঁ মোৰ গানটো গাই দিয়া নাই, তই আজি আহ তই মোৰ গানকেইটা গাই দে, তাৰপিছত মই তোৰ গানটো গাই দিম, তাৰপিছত গলো মোক গান চান গোৱালে, তাৰপিছত মোৰ গানটো নাগালে, একদম খং উঠি আহিছে, মই পুৰা একদম কাজিয়া কৰি গুচি আহিলো, তাৰপিছত কাজিয়া কৰি আহিলো, পিছদিনাখন পৰা মোৰ মানে কোনো কথা চথা নাই, মই আৰু কথা নাপাতো, আমাৰ শ্ব' আছে মই তাতো মাতা নাই, এই যে খং উঠিলে মোৰ, খং উঠাৰ কাৰণে সেই ৰাতিয়ে গানটো গাইছে, আৰু তাৰপিছত মোক পিছদিনাখন দিলে, তাৰমানে ইচ্ছা কৰিলে দিব পাৰে, কিন্তু এনেই মোক আঢ়ৈ বছৰ গানটো নিদিলে, আৰু মোৰ এলবামটো গলিতাই গানৰ কাৰণে আঢ়ৈ বছৰ ৰৈ থাকিলে, মনত আছে নাই? আচ্ছা এটা ৰিকুৱেষ্ট এটা আহিছে অফলাইন, মই কাকো খাতিৰ নকৰো আৰু সেই বিখ্যাত শব্দটো ক'ব দিছে, জুবিন গাৰ্গৰ বিখ্যাত মানে বিখ্যাত শব্দটো, মই কাকো খাতিৰ নকৰো ঘেণ্টা ক'ব দিছে, বহুদিন শুনা নাই বোলে, শুনা নাই বোলে লাইনটো, মানে সেই জোৰটো বাঘটো, বাঘৰ মানে বাঘজনক বহুত দিন দেখা নাই, গতিকে সেই লাইনটো স্পেচিফিকলি মানে ৰিকুৱেষ্ট আহিছে, মই ঘেণ্টা কাকো খাতিৰ নকৰো, চব ফিদা হৈ গৈছে চাগে লাইনটো শুনি, ঠিকে আছে আৰু এতিয়া কি কি আহিছে চাওঁ, গান ৰিকুৱেষ্ট আপুনি আপোনালোক অকমান দেৰি নকৰিব, কিবা যদি জুবিন দাৰ কথা পাতিব বিচাৰিছে জুবিন দাই কথা পাতিব চাওঁ, জুবিন দা ক'ব দিয়ক, জুবিন দা কিবা কিবা ক'ব, জুবিন দা কিবা ক'ব দিয়ক না, গলিতাই কিবা এটা ক'ব লাগে, কিবা ক'বলৈ বেলেগ একো নাই, এতিয়া চাৰিওফালে চব ঠাণ্ডা হৈ আছে, গোটেই পৃথিৱীখন অতি সোনকালে আকৌ আগৰ নিচিনা হওক তাকে বিচাৰিছো, আৰু অসমৰ গীত মাত সকলো ঘূৰি আহক সেইটো বিচাৰিছো, আৰু অসমৰ যি এটা সুন্দৰ পৰিৱেশ, সাংস্কৃতিক পৰিৱেশ, সেই পৰিৱেশটো পুনৰ ঘূৰি আহক সমগ্ৰ অসম জুৰি, তাৰ বতাহ হওক সেইটোৱে বিচাৰিছো, আৰু মই অতি সোনকালে অলপ দিনৰ ভিতৰতে আকৌ অসমলৈ যাম, ইয়াৰ কাম শেষ কৰি তাত গৈ নতুন কামত হাত দিম, পুনৰুদ্যমেৰে সকলোৰে মৰম আৰু আশীৰ্বাদ বিচাৰিছো তাৰ কাৰণে, থেংক ইউ। ধুনীয়াকে গোটেইখিনি ক'লে, আৰু কিবা এটা অ আৰু আচ্ছা গলিতাই ৰামায়ণ চাই আছে নে সুধিছে কোনোবাই, ৰামায়ণখন আকৌ আৰম্ভ হৈছে, ৰামায়ণ চাই আছে নে সুধিছে, শুনিছেনে শুনিছনে নাই যোৱা শুনিছনে,
শুনিছনে বাৰু? হেল্ল' শুনিছনে বাৰু? মোৰ মাতটো শুনিছনে? আকৌ ওলাই আকৌ জইন কৰিব লাগিব, এক্সিট মাৰি আকৌ জইন কৰিব লাগিব। আকৌ এবাৰ আহক, জইন কৰিলে আমি আহিম। আপোনালোকে যদি জুবিন দাক কিবা প্ৰশ্ন সুধিব বিচাৰিছে, জুবিন দাই কথাহে পাতিব বিচাৰিছে, অকণমান দেৰি গান নাগাওঁ বুলি কৈছে, অকণমান দেৰি গান ৰিকুৱেষ্ট নকৰিব, কাৰণ এই মুহূৰ্তত গাবলৈ বিচৰা নাই। আজি লাইভটো আপোনালোকে দেখি নিশ্চয় গম পাইছে যে যিসকলে মন বেয়া কৰি আছিলে যে গুলদাৰ গাটো বেয়া হৈ আছে নে কি হৈ আছে, আপোনাৰ কথা শুনি নিশ্চয় গম পাইছে যে জুবিন দা যথেষ্ট একদম ভালে আছে, সুস্থ হৈ আছে। গতিকে আশীৰ্বাদ কৰক যাতে অতি সোনকালে অসমলৈ ঘূৰি আহিব পাৰে, পৰিস্থিতি যাতে আকৌ নৰ্মেল হয়, কাৰণ তাতে আচলতে ফচি গ'ল, নহ'লে ইমান দিনে আমাৰ অসমতে থাকিলেহেঁতেন। আৰু স্বাভাৱিক কথা মই আকৌ কৈছো যে জুবিন দাৰ নিচিনা মানুহজন ঘৰৰ ভিতৰত সোমাই থাকিলে ডেফিনেটলি অকণমানটো মনটো সিমেকিবই, আৰু তাতে 40 দিন আপোনালোকে ভাবি অনুমান কৰিব পাৰে 40 দিন। গতিকে সেইটোৱে আপোনালোকে আশীৰ্বাদ কৰক যাতে লকডাউন সোনকালে খোলক, পৰিস্থিতি ঠিক হওক আৰু জুবিন দা অতি সোনকালে যাতে অসমলৈ ঘূৰি আহিব পাৰে। জুবিন দাই খালি জইন কৰিব লাগিব আকৌ গিটাৰ বজাবলৈ। আচলতে কি হৈছে যেতিয়া ইনষ্ট্ৰুমেণ্ট এটাৰ লগত বজাইছে, অকণমান নেটৱৰ্কটোৰ কাৰণে নেকি, অকণ ফ্ৰিকুৱেঞ্চিটোৰ কাৰণে হয়, ইনষ্ট্ৰুমেণ্টৰ মাতটো বেছিকৈ আহে, ভইচটো ব্ৰেক হৈ যায়। গতিকে সেইটো কাৰণে মই কৈছিলো যে ইনষ্ট্ৰুমেণ্ট নবজোৱাকে জুবিন দা গাবলৈ। আকৌ জইন কৰিব পৰা নাই, হয়তো নেটৱৰ্কৰ প্ৰব্লেম হৈ আছে, মই আহিলেই লগে লগে কানেক্ট কৰি দিম। জুবলি বা আপোনাক বহুত বহুত ধন্যবাদ, আচলতে আপোনালোকক ধন্যবাদ, কাৰণ আপোনালোকে বিচাৰিলে কাৰণে আমি এনেকে আজি লাইভ আহিলো। আৰু আমিও বহুত দিন অকমান দিন আগত দেখিছিলে যে আমি পাহৰিয়ে গলো যে লাইভ চলি আছে, আমি নিজৰ মাজতে কথা পাতিব ধৰিলো। আৰু স্পেচিয়েলি সকলোৱে জানিব বিচাৰিছিলে, অকণ মনটো বেয়া হৈ আছে জুবিনাক ইমান দিন নেদেখাৰ কাৰণে, যে জুবিনা সুস্থ আছে নাই, কেনেকে আছে, সেইটো কাৰণে ভাবিলো যে লাইভটো আজি কৰাটো বহুত দৰকাৰী। আৰু জুবিন দাই কৰিব বিচাৰিছিলে লাইভ, আপোনালোকৰ লগত কথা পাতিব বিচাৰিছিলে। প্লিজ টেক গুড কেয়াৰ অফ ইয়ৰ চেল্ফ, অফকোৰ্চ একদম আমি সেইটোৱে বিচাৰিছো। দুজনকে একেলগে দেখি ভাল লাগিলে, থেংক ইউ চ' মাছ। আচ্ছা, নৱাজে লিখিছে, দাদা তোমাক দেখা পাই নিজে সুখী। আপোনালোকে কোনোবা এজন লিখিছে গান গাবলৈ কথা সোধক, এক্সেক্টলি জুবিন দা অকণমান কথা পাতিব বিচাৰিছে, গতিকে আপোনালোকে যদি কিবা সুধিব বিচাৰিছে কথা পাতিম আমি। নেটৱৰ্কটো কাৰণে অকণমান খেলিমেলি এটা হৈ আছে। মই ঘৰতে আচলতে জুবিন দালৈ এটা ফোন এটা কৰি সুধি চাব দিওঁ যে নেটৱৰ্ক কণ্ডিশ্যনটো কেনেকুৱা হৈ গৈছে, আপোনাক এটলিষ্ট ষ্টেটাছ জনাব পাৰিম। মই এটা ফোন এটা কৰোঁ ইয়াৰ পৰাই, নেটৱৰ্কটো কেনেকুৱা আছে। কানেক্ট কৰিব পৰা নাই নেকি? অঁ অঁ, মানে ডিছকানেক্ট হৈ গ'ল, চব ৰৈ আছে। আচ্ছা, আমি বেছি দীঘলীয়া নকৰোঁ বাৰু, আমি দীঘলীয়া নকৰোঁ এতিয়া। নাই পোৱা, ৰিকুৱেষ্ট নাই অহা। ঠিক আছে, নাই অহা। অঁ ঠিক আছে, অ'কে অ'কে। মই ইতিমধ্যে সিদ্ধাৰ্থৰ লগত কথা পাতিছিলো, গতিকে আমি ৰিকুৱেষ্টৰ কাৰণে ৰৈ আহিছো, আহিছে এতিয়া বৌৰ পৰা আহিছে, কানেক্ট কৰোঁ। ধুনীয়া লাগিছে মোক, থেংক ইউ। ভগৱানক আকৌ দেখা পামনে, আমি কানেক্ট কৰিব চেষ্টা কৰি আছো।
ওয়েটিং হৈ আছে। মোৰ এটা নতুন বিহুৰ এলবাম ৰিলিজ হ'ব অতি সোনকালে, মই অকণমান দিয়াৰ আগতে কৈছিলোঁ। চ' আমি গানটো যেতিয়া ৰিলিজ কৰিম তাৰপিছত আমাৰ যিসকল অনলাইন আজি চাই আছে বা যিসকল আমাৰ নাচনীসকল আছে এটা এটা ভিডিঅ' কৰি পেলাই আমালৈ পঠিয়ালে হ'ল আৰু আমি সেইবোৰ আপলোড কৰিম। মোক টেগ কৰি দিলে হ'ল, আপোনালোকে ইনষ্টাগ্ৰামত কৰে বা আপোনালোকে টিকটকত কৰি য'তে নকৰে আপোনালোকে মোক টেগ কৰি দিলে হ'ল আৰু তাৰপিছত আমি সেইখিনি আপলোড কৰিম। গানটো অতি সোনকালে আমি ৰিলিজ কৰিম অডিঅ'টো আৰু তাৰপিছতে ভিডিঅ'টো ৰিলিজ কৰিম। ভিডিঅ'টো অলপমান বেলেগকে কিবা এটা নতুনত্ব পাব যেন লাগিছে, ওলালে ভালকে গম পাব। আচলতে কানেক্ট কৰিব পৰা নাই, অকণমান নেটৱৰ্কৰ প্ৰব্লেম হৈ আছে কাৰণ মই কানেক্ট যেতিয়া কৰিছিলোঁ আকৌ ডিছকানেক্ট হৈ গ'ল। চেষ্টা কৰি চাওঁ। পাইছো এতিয়া। এতিয়া পাইছো অকণমান নেটৱৰ্কটো বেয়া। পাইছো। চ' গ'লে আমি আজি বৰ বেছি বাঘ আহি পালে। আমি বহুত বেছি দীঘলীয়াও নকৰো, বহুত দেৰি কথা পাতিছো, নেটৱৰ্কৰ খুব প্ৰব্লেম হৈ আছে। আৰু খালি আমি চবে লিখিছে ভগৱান আকৌ আহি পালে, মুচ পকাই আছে এতিয়া, বাঘ আহি আহি গ'ল, বাঘ আহি গ'ল, ৰাইট। আপোনালোকে যদি কিবা সুধিব বিচাৰিছে কথা পাতিব পাৰে। আচলতে আমি বহুত দীঘলীয়া ছেশ্যন এটা ইতিমধ্যে কৰিলোঁ, মই ভাবিছিলোঁ আমি ইমান দীঘলীয়া কৰিম বুলি আচলতে ভবাই নাছিলোঁ, কিন্তু জুবিন দাও খুব ধুনীয়াকে মানে সকলোৰে কথা পাতিও ভাল পাইছে। আমাৰ সকলো কাৰণে এটা চেঞ্জ এটা হৈছে লকডাউনৰ মাজত, নহ'লে সময়খিনি পাৰ নহয়হে নহয়। গতিকে ফাইনেলি গুলদা ভাল লাগিল, আকৌ লগ হ'ম আৰু সকলোৱে বাকী বাকী কামবোৰ হাত দিলেই হ'ল, নিজৰ নিজৰ যি যি কাম আছে ভাল, আৰু যিমান যি প্ৰব্লেম আছে সেইবিলাক পাৰ কৰি নতুনকে নতুন কাম কৰিলে হ'ল সেইটো বিচাৰোঁ, আৰু সকলোৰে ভাল হওক সেইটো কামৰ কামনা কৰোঁ। আৰু এবাৰ গলদা তই নিজৰ মুখেৰে কৈ দে যে মই একদম অতি সোনকালে গৈ আছো, মই একদম ফিট এণ্ড ফাইন, তেতিয়াহে যাতে তেতিয়াহে বিশ্বাস কৰিব, আমি যিমানে নকওঁ কিয় সকলে সেইটো শুনিবলৈ ৰৈ আছে। অতি সোনকালে গৈ আছো, এই মাহতে গৈ আছো, এই মাহতে যাবলৈ প্লেন কৰিছো, আৰু এইমান হ'ব, তিনি মাহলৈকে লকডাউন আছে, তাৰপিছত আহিব পাৰিবি। তিনি তাৰিখলে, চৰি, তিনি তাৰিখলে, তিনি মেলে 4 তাৰিখে টিকেট কৰিছে বুলি শুনিছো। বঢ়িয়া, হুলস্থুল লাগি যাব, 4 তাৰিখটো কৈ দিয়াৰ লগে লগে, তাৰ আগতে যদি পঠাই নাজানো আৰু বেছি মৰম লাগে পঠাই দিয়ে, দেখা যাওকচোন কি কৰা যায়, তেতিয়া পুনৰ আকৌ লগ পাম। পুনৰ লগ পাম গলদা, ভালে ভালে যদি 4 তাৰিখ বা আগতে যদি পঠিয়াই দিয়ে খুবেই ভাল কথা, অতি সোনকালে লগ পাম বুলি আশা কৰিলো। আৰু থেংক ইউ তয়ো ইমানখিনি সময় আমাৰ সকলক মানে টাইম দিলি সবকে, থেংক ইউ টু ইউ, মোৰ বিহু বিহু কৰা যেনে লাগিলে, বাঘৰ কাৰণে সব ৰখি আছে। হেপি বিহু, থেংক ইউ সকলোকে, হেপি বিহু, থেংক ইউ, থেংক ইউ, বাই বাই, বাই বাই। জুবিন দাই ডিছকানেক্ট কৰিছে, আমি বৰ বেছি দীঘলীয়া নকৰো, সকলোকে ধন্যবাদ জনাইছো আপোনালোকে আজি লাইভটোত আহিলে, আৰু আচলতে আমি কিছুমান বৰ ধুনীয়া মুহূৰ্ত আমি কটালো, গতিকে সকলোকে ধন্যবাদ জনাইছো। মই আৰু দিন লাইভ আহিম, সেইদিনাখন আপোনালোকৰ লগত মই ইণ্ডিভিজুৱেলি কথা পাতিম, আপোনালোকে জইন কৰিব পাৰিব মোৰ লাইভটো, আমি মই তেনেকে আপোনালোক লাইভটোত আপোনালোকে মোক ৰিকুৱেষ্ট পঠিয়াব আৰু লগতে মই আপোনালোক এড কৰিম। তেতিয়া মই অকণমান দেৰি আগতে কৈছিলো যে মই এটা বিহুৰ এলবাম এটা কাম কৰি আছো, জুবলীৰ বিহু বুলি, তাৰে এটি বিহু এবাৰ প্ৰথমবাৰ সাহস কৰিছো বিহু এটি অকণমান লিখিবলৈ বা সুৰ কৰিবলৈ, তাৰে অকণ বিহু গাই দিছো। সেই কপনি উঠিলে এজাৰত, এই ঘনাই তোলে পৰে এমনত, সেই কপনি উঠিলে এজাৰত, সেই ঘনাই তোলে পৰে এমনত,
হে সেনাইটি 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 ও কঁপনি উঠিলে এজাত সেইখনাই তোলে পৰে এমনত এ ভাবি ভাবি তোৰে কথাটি টোপনি খতি উৰে এৰাতি ভাবি ভাবি তোৰে কথাটি টোপনি খতি উৰে এৰাতি মৰম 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 পাবলৈ দেহা আনে নিয়াৰ আগতে এ ৰাখি থ মুখৰতে এ বেগেতে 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 নহলে তোৰে বেজাৰতে মই যে মৰিম। গতিকে এই বিহুটো আমি অতি সোনকালে ৰিলিজ কৰিম। আমাৰ ধুনীয়া ধুনীয়া নাচনীসকলে আপোনালোকে আপোনালোকৰ বিহুৰ ভিডিঅ' কৰি মোক ইনষ্টাগ্ৰামত টেগ কৰিব, তাৰ পৰা আমি বাছি ওলোৱা নাচনীক আমাৰ মিউজিক ভিডিঅ'ত আমি ল'ম। আপোনালোকে আমাৰ মিউজিক ভিডিঅ'ত অভিনয় কৰিব পাৰিব, নাচিব পাৰিব। গতিকে যিমান আমাৰ লাইভ চাই আছে বা যিসকলে চাই থকা নাই, আপোনালোকৰ যদি ফ্ৰেণ্ডসমূহ আছে যিসকলে ধুনীয়া বিহু নাচে, আমাৰ ধুনীয়া ধুনীয়া নাচনীসকলে বিহুৰ ভিডিঅ' কৰি মোক ইনষ্টাগ্ৰামত টেগ কৰিব, আমি একেলগে মোৰ নতুন বিহুৰ এলবামটোত একেলগে আমি ভিডিঅ'টো ল'ম। গতিকে আজিলৈ সকলোকে ধন্যবাদ জনাইছো। মই সকলোৰে নাম বা মেছেজ পঢ়িব পৰা নাই, তাৰ বাবে বেয়া নাপাব, আৰু সকলো ইমান সময় আমাৰ লগত আছে তাৰ বাবে বহুত বহুত ধন্যবাদ। আচ্ছা, দুপৰ ৰ'দালি মিতালীয়ে ৰিকুৱেষ্ট কৰিছে বাৰে বাৰে, এইটো গান বহুত বাৰ ৰিকুৱেষ্ট কৰিলে আচলতে, কিন্তু জুবিনে বৰ ধুনীয়াকে কথা পাতি আছিলে, আমি গান গাই আছিলো কাৰণে নাগালো। এই গানটো মই গাই দিছো। মিতালী বহুত বাৰ ৰিকুৱেষ্ট কৰিছে, মিতালীক ডেডিকেট কৰিছো গীতটি। পলাশ গগৈ এটা খুব ধুনীয়া গীত এটা, আৰু মোৰ জীৱনৰ কিছুমান বৰ ধুনীয়া গীতৰ মাজত দিছ ইজ ওৱান অফ দেম। যেনেকে দিন জ্বলে ৰাতি জ্বলে গীতটি ওৱান অফ দেম, আৰু তাৰপিছত আমাৰ শেহতীয়া যোনটো আমি গালো ধুনি কলা, সেই গানটো ধুনি কলাটো অতি ভাল পাওঁ মই, আৰু এই গানটো স্পেচিয়েলি দুপৰ দালিটো দিছ ওৱান অফ মাই ফেভৰেট টু, এই গীতটি গাইছো। সাগৰৰে ধুৱে পাৰৰ বালি চৰকে চুমি জনালে ভাৰ পুৱা গধূলি হবলে দিয়া জোনাকু নামিব তেতিয়া মৰমৰ তাতে মোক ডুবিব দিয়া দুপৰৰে ৰ'দালি কাৰে বাতৰি আনা কপোৱা জানিয়া। আমি আজিলে সামৰিবলৈ লৈছো আৰু আৰু এটা গীতৰ ৰিকুৱেষ্ট আহিছে, ফাগুনে দিলে কি বতৰা, গীতটি মোৰ পুৰা ভালকে মনত নাই তথাপিও, আচলতে বহুত দিন গোৱা নাই, সেইটো পলাশদাৰ এটি গীত, পলাশ দাৰ কম্পজিশ্যন, পলাশ গগৈ, খুব ধুনীয়া দি গীত, মই গাবলৈ চেষ্টা কৰো বাৰু, কিন্তু বৰ ধুনীয়া গানটো। ফাগুনে দিলে কি বতৰা তুমি আহিবা বুলি সামৰি আছা হৃদয়তে মাথো তুমি তুমি তুমি। থেংক ইউ। আচ্ছা, নৱনীত মহন্ত, আচ্ছা মোৰ ভাগিনে এটি গীত অনুৰোধ কৰিছে, ধ্ৰুৱন আৰু ধ্ৰুৱীয়ে শিয়ালৰ দল, সেই গীতটি গাবলৈ লৈছো। ৰাতি ৰাতি আমি নিশাচৰ, বাই দ্য ৱে এই এলবামটোৰ মোৰ তাণ্ডৱ এলবামটোৰ মিউজিক কৰিছিলে পাৰ্থদা, অকণমান দিনৰ আগতে পাৰ্থদাক লাইভ দেখিছিলে, আৰু এই গীতটি লিখিছে আৰু সুৰ কৰিছে জনঞ্জয় শইকীয়া, এই গীতটি গাইছে অকণ। ৰাতি ৰাতি আমি নিশাচৰ দেরি ডুবে আরু আমি ঘর নিরবতা ভাল পাও আমি ভাল পাও জোনাকর পোহর রাতি রাতি খেলি খেলি থকা তরা জোনাকির সমদল আতরুয়া আতরুয়া শিয়ালর দল রাতি রাতি আমি নিশাসর বেরি ডুবে আরু আমি ঘর নিরবতা ভাল পাও আমি ভাল পাও জোনাকর পোহর রাতি রাতি খেলি খেলি থকা তরা জোনাকির সমদল আতরুয়া আতরুয়া শিয়ালর দল। থ্যাংক ইউ।
আচ্ছা ওকে, উৰণীয়া পক্ষী ৰিকুৱেষ্ট কৰিছে কোনে? টাইগাৰ বোজো। ওকে আগেন, এই গানটো পাৰ্থদাই সুৰ কৰিছিলে, ৰাজদীপে লিখিছে, তাণ্ডৱ এলবামৰ গীতটি। ৰঙা নীলা মুখাৰে ঢাকি ঢাকি নিজকে, মিছা মিছা হাঁহিবোৰ খানি খানি উঠতে, অভিজাত ৰাৱৰণ মাৰি মাৰি হিয়াকে, নোৱাৰো যে মই উৰণীয়া পক্ষী, মনৰ বাটে বাটে যাম, ভুৱা শিকলি ছিঙি মনৰ বাতৰি বিৰাম। থেংক ইউ, থেংক ইউ চ' মাচ, বহুত ধুনীয়া লাগিছে, থেংক ইউ, বহুত বহুত ধন্যবাদ। নামটো মৃগাংক, আচ্ছা মৃগাংক 073 লিখা আছে। মোৰ এতিয়া ভাগিনে শুনিলে নে নাই গীতটি জানো, ধ্ৰুৱন ধ্ৰুৱীয়ে শুনিছে নে নিকিতাই সুধিছে। মই এইমাত্ৰ উৰণীয়া পক্ষী গালো, আপুনি হয়তো নুশুনিলে চাগে। শংকৰ গুৰু আমাৰে গাব লাগে, মধু দানৱ, বাপৰে গানৰ লিষ্ট বাঢ়িয়ে গৈছে দেখোন। থেংক ইউ নেতালী। বাগৰুম্বা, আচ্ছা অঁ অঁ, মই পিছে কৈছিলো যে জুবিন দাই মনত নাই যিহেতু গীতটি, তথাপি মই পিছত গাই দিম বুলি। বাগৰুম্বা গাই দিছো। বাগৰুম্বা হাই বাগৰুম্বা, বাগৰুম্বা হাই বাগৰুম্বা, জাত নঙাবলা কোল নঙাবলা, তাবৰম হুমনা নাই বমনা নাই, লাগৌ মনখা হাই লাগ লাগৌ মনখা, বাগৰুম্বা হাই বাগৰুম্বা, বাগৰুম্বা হাই বাগৰুম্বা, বুকুৰে নাচিকায় চাঙলে আহিবি ৰাতি, মৰমৰে কথা পাতিম হাতত লৈ জগায়ে বাতি, বুকুৰে নাচিকায় থাকিবি জাগিও ৰে ৰাতি, মনে মনে গৈ ওলাম হাতত লৈ জগায়ে বাতি। বাগৰুম বাগৰুম বাগৰুম্বা, বাগৰুম বাগৰুম বাগৰুম্বা, বাগৰুম বাগৰুম বাগৰুম্বা, ধন্যবাদ। মধু দানৱ অনুৰোধ কৰিছে, মধু দানৱ সেইটো গাইছো, ঠিক আছে। ইপচন লাল বৰুৱাই লিখিছে গীতি মই সুৰ কৰিছিলো, গীতি ভটিমা ব্যৱহাৰ কৰিছো, সেইটোক লৈ কৰা হৈছিলে। মধু দানৱ দাৰণ দেৱ বৰং, বৰবাৰী জলোচন চক্ৰ ধৰং, দুম দুম দবা বাজে ও, আহা হবে মিলি গাও নাম ধর্ম, দুম দুম দবা বাজে ও, মহাজাতি তুক নিদিও হব খন্দ, হুম হুম বুকু কপে ও, মহাজাতি তুক নিদিও হব খন্দ, দুম দুম দবা বাজে ও, মধু দানৱ দাৰণ দেৱ বৰং, বৰবাৰী জলোচন চক্ৰ ধৰং, জয় ৰাম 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 ৰাম, জয় ৰাম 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 ৰাবি ৰাম। ধন্যবাদ। মেছেজবোৰ আহি আছে, অ'কে অ'কে। নিকিতাই এটি গীত অনুৰোধ কৰিছে, যাদৱ ৰায় মোৰ মাটি এলবাম টুৰ পৰা, নহলে অনাদি অনন্ত। এই দুটা গীতে অকণমান ধাৰ্মিক, আমাৰ আৰম্ভণি যোনটো যাদৱ ৰায় এটি প্ৰাৰ্থনা ব্যৱহাৰ কৰা হৈছে, আৰু সেই গীতটি লিখিছে ডক্টৰ সব্যসাচী মহন্তই, সেই গীতটি গাইছো যাদৱ ৰায়। কি দিবো যাদৱ ৰায় এ ব্ৰহ্মাণ্ডৰ ভিতৰে, যত বস্তু আছে সবাতো তোমাক পায়, কি দিবো যাদৱ ৰায়
তাপে দহি সুপাই হে রাম রাম কি দি বুজাদ ভরাই এ ব্রহ্মাণ্ডৰ ভিতৰে যত বস্তু আছে সবাতো তোমাক পাই কি দি বুজাদ ভরাই এইখিনিতে কথা এটা কওঁ আমি আজি ইনষ্টা লাইভ কৰোঁতে যথেষ্ট নেটৱৰ্কৰ প্ৰব্লেম পাইছো হয়তো ইউটিউবত আমি লাইভ কৰিলে হয়তো ইমান নেটৱৰ্ক প্ৰব্লেম নাপাম তে আপোনালোকে মোৰ ইউটিউবৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অতি সোনকালে আমি ইউটিউবত লাইভ ছেশ্যন এটা কৰিম আৰু আমি মই আপোনালোকক ইনষ্টাগ্ৰামত হওক বা ফেচবুকৰ জৰিয়তে হওক আপোনালোকক ইনফৰ্ম কৰা হ'ব আমি কোনদিনাখন লাইভটো কৰিম গতিকে ইউটিউবৰ যোনটো মোৰ চেনেল আছে সেইটো ছাবস্ক্ৰাইব কৰিব আমি অতি সোনকালে এটা লাইভ ছেশ্যনো কৰিম থেংক ইউ অনুৰাধা আচ্ছা বহুত গীতৰ অনুৰোধ আহি আছে কিন্তু আমি আজি নে দীঘলীয়া নকৰো কাৰণ আমি ভৱিষ্যতলৈ আকৌ লাইভত আহিমেই যিহেতু আৰু গান গাব লাগিব গতিকে অকণমান সাঁচি থওঁ সকলোকে পুনৰ ধন্যবাদ জনাইছো আপোনালোকে আজি আমাৰ লাইভটো জইন কৰাৰ বাবে মই যেনেকে কৈছো অকণমান দেৰি আগতে যে দুটা দুটা কথা মই আকৌ সোঁৱৰাই দিছো যে মোৰ যোনটো বিহু এলবাম কৰিম জুবলি বিহু যোনটো এলবামৰ কাম ইতিমধ্যে চলি আছে তাৰ বাবে আমি বিচাৰিছো যে ধুনীয়া ধুনীয়া নাচনীসকলে বিহুৰ ভিডিঅ' কৰি মোৰ ইনষ্টাগ্ৰামত টেগ কৰিবৰ কাৰণে আৰু তাৰ পৰা আমি বাছি ওলোৱা নাচনীসকলক আমাৰ ভিডিঅ'ত আমি কাষ্ট কৰিম গতিকে আপোনালোকে সেইটো নাপাহৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলকো ক'ব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব অতি সোনকালে আমি লাইভ ছেশ্যন এটা কৰিম সকলোকে পুনৰ ধন্যবাদ ঘৰৰ ভিতৰত থাকক সুৰক্ষিত থাকক চৰকাৰে যিখিনি নিয়ম মানি চলিব দিছে সেইখিনি আপোনালোকে মানি চলাটো আমি উচিত আমাৰ গভৰ্ণমেণ্টে যথেষ্ট কষ্ট কৰি আছে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ হেলথ মিনিষ্টাৰজনে আমাৰ পীয়ুষ দাহঁতে যথেষ্ট পীয়ুষ দাহঁতে যথেষ্ট কষ্ট কৰিছে আমাৰ সুৰক্ষাৰ বাবে গতিকে তেওঁলোকৰ সকলোৰে যিসকলে আমাৰ কাৰণে কাম কৰি আছে যে ফ্ৰণ্ট লাইনাৰ্ছ আছে তেখেতসকলৰ কষ্ট আমি এনেই যাব দিব নালাগিব এনেকে ধুনীয়া ধুনীয়া মুহূৰ্ত কিছুমান আমি পাৰ কৰিব পাৰিম বহুতো শিল্পী এনেকে লাইভ ছেশ্যনছ কৰি আছে গতিকে ঘৰত থাকক ধুনীয়া ধুনীয়া গীত শুনক মই আপোনালোকক এটা কথা সুধিছিলো যে আপোনালোকে নিজে নিজে কি ক্ৰিয়েটিভ কাম কৰিছে এইকেইদিনত সেইটো আমি জানিম আপোনালোকে অহা আমাৰ যোনটো নেক্সট লাইভ ছেশ্যন হ'ব তাতে মোক জনাব নতুন নতুন কি কৰি আছে ময়ো আপোনালোকৰ পৰা নতুন নতুন কথা শিকিব পাৰিম তেতিয়া গতিকে নতুন বছৰ সকলোৰে শুভ হওক সকলোৰে থাকিল ৰঙালী বিহু নৱবৰ্ষৰ বহুত বহুত শুভকামনা থেংক ইউ চ' মাছ আৰু যদিও জুবিন দা এতিয়া অনলাইন নাই এই চেগতে জুবিন দা গৰিমা বৌ পাৰ্থ দা সিদ্ধাৰ্থ সকলোকে ধন্যবাদ জনাইছো থেংক ইউ আৰু আপোনালোকে এই লাইভ ছেশ্যনটোৰ কাৰণে যি ৰিকুৱেষ্ট পঠিয়াইছে তাৰ বাবে বহুত বহুত ধন্যবাদ থেংক ইউ ধন্যবাদ